নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ মোৰ চেনেলৰ আন এটা ৰেচিপিলৈ স্বাগতম জনালোঁ। আজি মই লৈ আহিছোঁ পনীৰৰ এটি সোৱাদ লগা ৰেচিপি। এই ৰেচিপিটো কেনেদৰে বনালোঁ তাকে দেখুৱাবলৈ লৈছোঁ। আহকচোন ভিডিঅ'টিৰ মাজলৈ যাওঁ। কেৰাহীখন পাতি প্ৰথমতে মই তেল দি ল'লোঁ আৰু ইয়াতে মই কেপচিকাম, আদা, নহৰু, বিলাহী ৰেডি কৰি লৈছোঁ। তেলখিনি গৰম হোৱাত মই কেপচিকাম, বিলাহী আটাইখিনি দি দিলোঁ। অৱশ্যে দিয়াৰ সময়ত ভিডিঅ'টো অন আছিলে, সেইকাৰণে দেখুওৱা নহ'ল। অলপ সময় এনেকৈ লৰাই ভাজি ল'ম। এয়া ভজা হৈ গ'ল, নমাই ল'লোঁ। ইয়াতে আছে কাজু বাদাম, আলমণ্ড বাদাম আৰু খিচমিচ। এই আটাইখিনি মই তিয়াই লৈছোঁ। এতিয়া কেপচিকাম, বিলাহী ভজা তেলখিনিতে মই পনীৰখিনি ভাজি ল'ম। ভজা হৈ গ'ল, নমাই ল'লোঁ। কেপচিকাম, বিলাহী আটাইখিনি ঠাণ্ডা হোৱাত মিক্সাৰ জাৰত দি পেষ্টটো বনাই ল'লোঁ। পেষ্টটো বনাই মই পিছত আলমণ্ড বাদাম, কাজু বাদাম আৰু খিচমিচখিনি দি পেষ্টটো ভালদৰে মিহি কৰি লৈছোঁ। এতিয়া কেৰাহীখনত আৰু অকণমান তেল দি পেষ্টখিনি ভাজি ল'লোঁ। অলপকৈ দি দিছোঁ। আটাইখিনি দি মিক্সাৰ জাৰত অকণমান পানী দি ধুই পেলাই দি দিলোঁ। অলপ সময় ভাজি ল'ব লাগিব। ইয়াতে মছলা দিছোঁ। ধনিয়া গুড়ি 1 চামুচ, জিৰা গুড়ি আধা চামুচ আৰু খুন্দি লোৱা লং, ইলাচি আৰু ডালচেনিৰ পাউডাৰ। এয়া হালধি দিলোঁ। আটাইখিনি দি আকৌ এবাৰ মই লৰাই দিছোঁ। ভালদৰে লৰাই দি পিছত পানী দি দিম। ভজা হোৱাত মই এয়া গৰম পানী ঢালি দিছোঁ। গৰম পানী আৰু অকণমান দিব লাগিব। পানীখিনি দি আকৌ উতলাই মই ইয়াত পনীৰখিনি দি দিম। এতিয়া অলপ সময় উতলিবৰ কাৰণে মই ঢাকনিখন লগাই দিছোঁ। মতে নিমখখিনি দিলোঁ। নিমখখিনি দি এতিয়া মই ইয়াতে পনীৰখিনি দি দিম। পনীৰখিনি দি আকৌ 2 মিনিটমান সময় ভালদৰে উতলিব দিম। ভিডিঅ'টো চাই ভাল পালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰিব। এয়া মোৰ আঞ্জাখন হ'বই। এয়া পনীৰৰ আঞ্জা ৰেডি। ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।